প্ৰিয়তমা পাপৰি, মোৰ সৈতে আছে কৰবী বেজবৰুৱা। আপোনালোকৰ সুধিবলগীয়া প্ৰশ্ন থাকিলে আপোনালোকে পোনপটীয়াকৈ আমালৈ ফোন কৰিব পাৰে, আমাৰ ফোন নম্বৰ আমি দি থৈছোঁ। কৰবী, স্বাগতম। হয়, ধন্যবাদ। আজি কি নতুন বস্তু আমালৈ আনিছা যি তুমি শিকাবা, আমাক জনাবা যে আমি এইটো কৰিব লাগে, সেইটো কৰিব লাগে, আমাৰ দিনটো যাতে ভালে ভালে যায়, বা আমাৰ ৰাশি চক্ৰত যদি কিবা দুখ থাকে সেয়া আমি কেনেধৰণে নিবাৰণ কৰিব পাৰোঁ আমি জানিম সেয়া, কিন্তু প্ৰথমতে আমি প্ৰতিটো ৰাশিৰ বিষয়ে অলপ অলপ জানিম। প্ৰথমতে ৰাশি চক্ৰৰ বিষয়ে ক'ব বিচাৰিছোঁ। মেষ ৰাশিৰ জাতক জাতিকাসকলৰ ক্ষেত্ৰত আজিৰ দিনটোত কিছু ক্ষেত্ৰত খৰচৰ যুগ আছে। খৰচ আপোনাৰ যদিও এই সময়খিনি খৰচ আজিৰ দিনটোৰ ভিতৰত খৰচ হ'ব, আৰু এই ধৰণৰ খৰচ কিছু ক্ষেত্ৰত বাহ্যিকতাৰ ক্ষেত্ৰত হ'ব পাৰে, গতিকে খৰচ নিয়ন্ত্ৰণ কৰিব অকণমান চেষ্টা কৰিব। বৃষ ৰাশি জাতক জাতিকাসকলৰ ক্ষেত্ৰত সন্তানৰ ক্ষেত্ৰত ক'ব বিচাৰিম, সন্তানে মিছা কথাৰ কিবা আশ্ৰয় লৈ আপোনাক আঘাত দিব পাৰে, গতিকে তেখেতসকলৰ লগত ডিল কৰোঁতে অকণমান সাৱধানে কৰিব। মিথুন ৰাশি জাতক জাতিকাসকলৰ ক্ষেত্ৰত পেটৰ বিষ বা তেনেকুৱা কোনো ৰোগত ভোগাৰ আশংকা আছে, কিন্তু দিনটোৰ প্ৰথম ভাগত, পিছলৈ তেনেকুৱা ধৰণৰ কোনো আশংকা নাই। কৰ্কট ৰাশি জাতক জাতিকাসকলৰ ক্ষেত্ৰত ক'ব বিচাৰিম যে মানসিক অন্তৰ্দণ্ড থাকিব পাৰে, মানসিক দুখ কিছুমান থাকিব পাৰে যিটো ধৰক আপুনি এক্সপ্ৰেছ কৰিব পৰা নাই, গতিকে কিবা যদি অশান্তি আছে তেতিয়াহ'লে আপোনাৰ খুব আপোনজনৰ লগত ডিছকাছ কৰি চাব পাৰে। সিংহ ৰাশিৰ জাতক জাতিকাসকলৰ ক্ষেত্ৰত ক'ব পাৰিম আজিৰ দিনটোত সন্মান প্ৰাপ্তিৰ যুগ আছে, পূৰ্বতে কৰি অহা কোনো কামৰ বাবে আজিৰ দিনটোত আপুনি সন্মান লাভ কৰিব। কন্যা ৰাশি জাতক জাতিকাসকলৰ ক্ষেত্ৰত আজিৰ দিনটোত সন্তানক লৈ পেলাই কিছু উন্নত ভাৱ থাকিব, তেওঁলোকৰ কৃতিত্বই বা তেওঁলোকৰ পূৰ্বৰ কৃতিত্বই আপোনাক আজিৰ দিনটোত আনন্দ দিব, বা আজিৰ দিনটোত কোনো এটা দিশত তেওঁলোকক লৈ আপুনি যথেষ্ট আপুনি আনন্দ লাভ কৰিব পাৰে। তুলা ৰাশি জাতক জাতিকাসকলৰ ক্ষেত্ৰত ক'ব বিচাৰিম আজিৰ দিনটো খুব সাৱধানে পাৰ কৰা দৰকাৰ হ'ব, কিয়নো আজিৰ দিনটোৰ ক্ষেত্ৰত তেওঁলোকৰ দিনটোৰ শেষৰ ভাগলৈ ভৰিত দুখ পোৱাৰ আঘাত প্ৰাপ্ত পোৱাৰ কিবা যোগ এটা দেখা পোৱা যায়। বৃশ্চিক ৰাশি জাতক জাতিকাসকলৰ ক্ষেত্ৰত কাৰোবাৰ লগত মতবিৰোধ হ'ব পাৰে, বা কাৰোবাৰ লগত মত বিবাদ বা কাজিয়া, সাধাৰণ ভাষাত ক'ব গ'লে কাজিয়া হ'ব পাৰে যিজন আপোনাৰ কোনো আপোনজনো হ'ব পাৰে, গতিকে কথা কওঁতে কিছু বা ইহঁতে সাৱধান হৈ চলিব। ধনুৰাশিৰ জাতক জাতিকাসকলৰ ক্ষেত্ৰত আজিৰ দিনটোত নিজৰ ঘৰত কোনো মাংগলিক অনুষ্ঠান হোৱাৰ আপোনাৰ এটা যোগ দেখা যায়, কিন্তু যিহেতু পৰিৱেশটো সেনেকুৱা নহয়, গতিকে আপুনি পাৰিলে আজিৰ দিনটোত, ধনুৰাশিৰ জাতক জাতিকাসকলৰ ক্ষেত্ৰত কৈছোঁ, ঘৰত আপুনি ঘিৰ চাকি এগছ জ্বলাব পাৰে মা লক্ষীৰ চৰণত। তাৰপিছত আহিছোঁ মকৰ ৰাশি জাতক জাতিকাসকলৰ ক্ষেত্ৰত অকণমান সন্তানৰ ক্ষেত্ৰত ক'ব বিচাৰিম শ্বৰ্ট টেম্পাৰ্ড হ'ব পাৰে, খিংখিঙীয়া ভাৱ এটাই তেখেতসকলক গ্ৰাস কৰি থাকিব, বা তেওঁলোকৰ কাৰণে পিতৃ মাতৃৰ কিছু কষ্ট ভোগ কৰিব লগা হ'ব পাৰে। কুম্ভ ৰাশি জাতক জাতিকাসকলৰ ক্ষেত্ৰত সম্পদ প্ৰাপ্তিৰ যুগ আছে, সম্পদ এইটো কেনেধৰণে আহে এইটো ক'ব পৰা নাযাব আজি, কিন্তু এতিয়া পৰিৱেশটো যিহেতু খুব এটা শোভনীয় নহয়, কিন্তু আপোনাৰ এষ্ট্ৰলজিৰ ফালৰ পৰা আজি সম্পদ প্ৰাপ্তিৰ যুগ এটা আছে। এতিয়া আহিছোঁ মীন ৰাশি অন্তিম ৰাশি, আৰু এই ৰাশিৰ জাতক জাতিকাসকলৰ কাৰণে আজিৰ দিনটো শুভভাৱে পাৰ হ'ব, পাৰিবাৰিক খুব এটা সুন্দৰ সময় পাৰ কৰিব পাৰিব, কিন্তু যদিহে ঘৰত প্ৰেছাৰজনিত কোনো ৰোগী আছে, বা আপোনাৰ যদি হাই প্ৰেছাৰজনিত ৰোগী আছে, তেতিয়াহ'লে কিছু সাৱধানে চলিব। কৰবী, ফোন আছে, আমি লৈ ল'ম প্ৰথমটো ফোন। স্বাগতম আমাৰ অনুষ্ঠানলৈ, আপোনাৰ প্ৰশ্নটো কৰিব পাৰে। হেল্ল' হেল্ল' কওক। হাই কওক। দিনৰ এটা ত্ৰিশত জন্মস্থান জনাব। হয়, কি জানিব, হয় কি জানিব বিচাৰিছে? পঢ়া শুনা আৰু ভৱিষ্যত, পঢ়া শুনাৰ স্থানটো তেখেতৰ খুবেই শুভ, কিন্তু পঢ়া শুনাৰ ক্ষেত্ৰত কিছু অস্থিৰতা থাকিব, সময়ে সময়ে তেওঁ পঢ়াত কিছু বাধা পাব পাৰে, বিশেষকৈ অস্থিৰতা বা পঢ়াত চঞ্চলতা এটা আহিব পাৰে। এই পিৰিয়ডটো বৰ্তমান মংগলৰ চলি আছে আৰু তেখেতৰ মংগলৰ স্থানটো ষষ্ঠত অৱস্থান কৰিছে, গতিকে কিছু ক্ষেত্ৰত মংগলৰ প্ৰতিকাৰ কৰাটো ভাল হ'ব, নহ'লে সাময়িকভাৱে বা সময়ে সময়ে তেখেতে কিছু ৰোগাক্ৰান্ত হ'ব পাৰে যাৰ ফলত পঢ়াত বাধা আহিব পাৰে। আপুনি মংগলৰ কাৰণে তেখেতৰ কাৰণে হনুমান মন্দিৰত যোৱা এটা অভ্যাস কৰিব, আৰু যেতিয়াৰ পৰা কৰে কোনোবা এটা শুক্লপক্ষৰ মংগলবাৰৰ পৰা ষ্টাৰ্ট কৰি 9টা মংগলবাৰ একেৰাহে কৰিব, আৰু অন্তিমত যিটো মংগলবাৰ থাকিব তাত আপুনি ৰঙা বস্ত্ৰ, ৰঙা ফুল, সিন্দুৰ বা কুমকুম আৰু বুন্দিয়াল লাড়ু দি পেলাই ভগৱানক পূজা কৰিব, তেনেভাৱে কৰিলে তেখেতৰ বাধাসমূহ বহুত ক্ষেত্ৰত আঁতৰি যাব। আৰু ফোন আছে, স্বাগতম অনুষ্ঠানলৈ, প্ৰশ্নটো কৰক। হেল্ল' কওক। হয়তো 26 জানুৱাৰী 2008
জন্মস্থানটো নজনালে আপুনি? বাক্সা ডিষ্ট্ৰিক্ট হয়। বৰ্তমানৰ পিৰিয়ডটো তেখেতৰ খুবেই শুভ, পঢ়া শুনা বা ভৱিষ্যতৰ যিটো দিশ কৈছে তেখেতৰ 2034লৈকে এটা খুব ভাল পিৰিয়ড পাৰ কৰিব। এই পিৰিয়ডটোৰ ভিতৰত তেখেতৰ পঢ়া শুনাও ছাকচেছ হ'ব পাৰিব, লগতে নিজকে এষ্টাব্লিছ কৰিবৰ কাৰণে বহুতখিনি আগুৱাই যাব পাৰিব। কিন্তু তেখেতৰ যিটো ফৰ্থ হাউচৰ পজিশ্যন খুবেই বেয়া, তেখেতৰ লাইফত কেমাদ্ৰম যুগ বুলি এটা বেয়া অশুভ যুগ বুলি ক'ম, যাৰ ফলত পঢ়া শুনাত হায়াৰ ষ্টাডিজলৈকে কোনোবা এটা বছৰত হ'লেও ৰখি যোৱাৰ এটা ড্ৰপ দিয়াৰ এটা সম্ভাৱনীয় এটা দেখা দিছে। গতিকে তেখেতৰ কাৰণে আৰু তেখেতৰ মনত এটা ভয় শংকা থাকে, নিজৰ যিমানখিনি কেপাচিটি তাতকৈ নিজকে অলপ তলত বুজি পায়, যাৰ ফলত ৰিজাল্টবোৰ তেওঁ ভবামতে নহয়গে। গতিকে তেখেতক পাৰিলে বিশেষত চন্দ্ৰৰ প্ৰতিকাৰ কৰাই দিব, এটা মুনষ্টোন 8 কেৰেটৰ মুনষ্টোন এটা পিন্ধাই দিব সৌ হাতৰ তৰ্জনী আঙুলিত। এইটোৱে তেখেতক নিজৰ যিখিনি দুৰ্বলতা আছে তাত যুঁজাত সহায় কৰিব আৰু আগুৱাই যোৱাত যথেষ্ট সহায় কৰিব। আৰু ফোন আছে, লৈ লৈছোঁ। স্বাগতম অনুষ্ঠানলৈ, প্ৰশ্নটো কৰক আপোনাৰ। হেল্ল' কওক। গুড মৰ্ণিং। কি জানিব বিচাৰিছে? হয়, তেখেতৰ বিবাহৰ ক্ষেত্ৰত কিছু বাধা দেখা যায়। তেখেতৰ লগ্নত ৰাহুৰ যিটো ছেভেণ্ড হাউচ আছে তাত কেতুৰ অৱস্থান আছে, গতিকে যেতিয়াই বিবাহৰ কাৰণে চেষ্টা কৰিব সেই সময়ত তেখেতক পান্না ৰত্ন এটা পিন্ধাই দিব, তাৰ পিছতহে বিয়াৰ কাৰণে আগবঢ়াটো তেওঁৰ কাৰণে শুভ হ'ব। কিন্তু বৰ্তমান সময়খিনি বিয়াৰ কাৰণে বৰ এটা ঠিক নহয়, আপুনি 2022ৰ পিছত তেওঁ বিয়াৰ চেষ্টা কৰক, খুব শুভ ফল পাব। আৰু ফোন আছে, স্বাগতম অনুষ্ঠানলৈ, প্ৰশ্নটো কৰক আপোনাৰ। হেল্ল' কওক। কওক, আমি শুনি আছো, কওক। ডিচেম্বৰৰ 2 তাৰিখ হয়, 2001ৰ সময়টো কওক। সময়টো ৰাতিপুৱা 9:15 মানত আৰু 14:15। জন্মস্থান? জন্মস্থান টংলা। টংলা, কি জানিব বিচাৰিছে? ভৱিষ্যত জীৱনৰ আৰু পঢ়াৰ ক্ষেত্ৰত। হয়, পঢ়া আৰু ভৱিষ্যত। 2022লৈকে আপোনাৰ ৰাহুৰ যিটো অশুভ গ্ৰহ আছে তাৰ এটা বেয়া চক্ৰ চলি আছে, গতিকে 2022ৰ পিছত আপুনি জীৱনত প্ৰতিষ্ঠা লাভ কৰিব পাৰিব। আৰু আপোনাৰ ক্ষেত্ৰত চন্দ্ৰ ৰাহুৰ এটা বেয়া অৱস্থান আছে ষষ্ঠত, গতিকে বহুত ক্ষেত্ৰত আপোনাৰ কাৰণে কিছু বাধা আহিব, আপোনাৰ কনফিডেঞ্চৰ বাধা আহিব পাৰে, আৰু যেতিয়া আপুনি সফলতা পাব যাব তাতে কিছু কিছু বাধা পাই যাব পাৰে। আপোনাৰ কাৰণে প্ৰতিকাৰ হ'ব, আপুনি পাৰিলে একেৰাহে 7টা বৃহস্পতিবাৰে যিকোনো মছজিদত আপুনি 400 গ্ৰাম কেঁচা বাদাম আপুনি দান কৰিব। এইখিনি কৰিলে আপোনাৰ যিবোৰ বাধা আছে এইবোৰ আঁতৰি যাব আৰু এষ্টাব্লিছ হোৱাত সুবিধা হ'ব আপোনাৰ মছজিদত। হয়। আৰু ফোন আছে, স্বাগত মনোচনালৈ, প্ৰশ্নটো কৰক। হেল্ল' কওক। চাৰি কি ক'লে? জুলাই হয়। সময়টো? ৰাতিপুৱা 6টা। জন্মস্থান? জন্মস্থানটো আকৌ এবাৰ কওক, অকণমান ডিষ্টাৰ্ব দি আছে। নলবাৰী। মুকালমা, কি জানিব বিচাৰিছে? কেৰিয়াৰ আৰু ভৱিষ্যতৰ দিশটো। আপোনাৰ কেৰিয়াৰৰ ক্ষেত্ৰত চাকৰিৰ কাৰণে চেষ্টা কৰিব পাৰে, চৰকাৰী চাকৰিৰ যোগ কিছু সংখ্যক আছে আপোনাৰ ক্ষেত্ৰত, গতিকে চাকৰিৰ কাৰণে চেষ্টা কৰক। বৰ্তমানৰ পিৰিয়ডটো খুবেই শুভ, 2026ৰ ভিতৰত আপোনাৰ চাকৰি যোগ আছে, গতিকে চাকৰিৰ কাৰণে চেষ্টা কৰক। কিন্তু বিবাহৰ কাৰণে যেতিয়া আগবাঢ়িব তেতিয়া আপুনি কুণ্ডলীখন চোৱাই পেলাইহে আগবাঢ়িব, কিয়নো বিবাহৰ ক্ষেত্ৰত যিহেতু আপোনাৰ মংগলৰ কিছু অশুভ প্ৰভাৱ আছে, গতিকে বিয়াৰ ক্ষেত্ৰত যদি আপুনি মাংগলিক ছোৱালী পায় তেতিয়াহ'লে খুব সুন্দৰ সংসাৰ এখন হ'ব, নহ'লে বেয়া হ'ব বুলি মই নকওঁ, কিছু প্ৰতিকাৰ কৰি পেলাই আপুনি আগবাঢ়ি যাব লাগিব। আৰু ফোন আছে, স্বাগতম অনুষ্ঠানলৈ, প্ৰশ্নটো কৰক আপোনাৰ। হেল্ল' হেল্ল' কওক। হয়,
ইয়াৰ কথা আছে আপুনি মঙলবাৰে গাড়ীখন কেতিয়াও নলব বা কিনি লৈ চাপোজ আপুনি সোমবাৰে কিনিছে সোমবাৰে তেল ভৰাব মঙলবাৰে নতুন গাড়ীত কেতিয়াও ফুয়েলিং নকৰাব ইন্ধন নভৰাব আৰু গাড়ী এখন কিনিবৰ কাৰণে যেতিয়া আপুনি পেমেণ্ট কৰিব তেতিয়া বুধবাৰটো এভইড কৰি চলিব বুধবাৰটো পেমেণ্ট নকৰি বৃহস্পতিবাৰ শুক্ৰবাৰে আপুনি পেমেণ্ট কৰিব পাৰে বা যিখিনি ডকুমেণ্টেশ্যনৰ কাৰণে আপুনি আগবাঢ়িব সেইখিনি আপুনি বৃহস্পতিবাৰ বা শুক্ৰবাৰে কৰিব পাৰে আৰু আপোনাৰ কাৰণে গাড়ী কিনাৰ বেষ্ট টাইম হ'ব সোমবাৰ কিনাৰ ক্ষেত্ৰত কৈছোঁ বুধবাৰেও কৰিব পাৰে বৃহস্পতিবাৰ কৰিব শুক্ৰবাৰ কৰিব পাৰে মঙলবাৰেও আপুনি নিকিনিব কাৰণ গাড়ীখন কিনাৰ লগে লগে আপুনি ফুয়েলিং কৰিবই লাগিব মঙলবাৰে ফুয়েলিং কৰাটো বিশেষকৈ গাড়ীৰ কাৰণে অশুভ হয় আচ্ছা আৰু ফোন লৈ লৈছোঁ স্বাগতম অনুষ্ঠানলৈ প্ৰশ্নটো কৰক হেল্ল' কওক সুপ্ৰভাত কওক হেল্ল' কওক শুনি আছোঁ কওক জন্মস্থান তেজপুৰ গলে আপুনি কি জানিব বিচাৰিছে আপোনাৰ বিবাহ আৰু ভৱিষ্যত জীৱন হয় বৰ্তমানৰ যিটো মহাদশাৰ ফালৰ পৰা গ'লে আপোনাৰ বৰ্তমান মহাদশাটো শুক্ৰ চলি আছে আৰু শুক্ৰ মহাদশা আপোনাৰ কাৰণে খুবেই শুভ এই পিৰিয়ডটোত বিশেষকৈ আপুনি বিবাহৰ কাৰণে যিহেতু চিন্তা কৰিছে বিবাহৰ কাৰণে আপোনাৰ ক্ষেত্ৰত শুভ হ'ব 2021 ডিচেম্বৰৰ 19 তাৰিখৰ পিছত 2022 জানুৱাৰীৰ পৰা বা মাঘ মাহত আপুনি বিয়াৰ কাৰণে চিন্তা কৰিব পাৰে এই দুটা বছৰ 2020 আৰু 21 এভইড কৰিলে আপোনাৰ কাৰণে খুবেই শুভ হ'ব বিবাহৰ ক্ষেত্ৰত কিছু বাধা বুলি নকওঁ আপুনি জীৱনসংগী খুব সুন্দৰ জীৱনসংগী লাভ কৰিব কিন্তু বিবাহৰ ক্ষেত্ৰত থকা বাধাসমূহ দূৰ কৰিবৰ কাৰণে কিছু প্ৰতিকাৰ কৰিব লাগিব সেইটো আপুনি 2022 যেতিয়া বিবাহৰ কাৰণে চিন্তা কৰে তেতিয়া আপুনি কৰাই ল'ব আৰু ফোন আছে স্বাগতম অনুষ্ঠানলৈ প্ৰশ্নটো কৰক আপোনাৰ হেল্ল' হেল্ল' কওক 2014 নজনালে আপুনি কোনটো লাইনত গলে ভাল হব তার হয় আপোনাৰ সন্তানৰ ক্ষেত্ৰত বৰ্তমান পিৰিয়ডটো যিটো আপুনি কৈছে যে বেমাৰ আজাৰ বা তেনেকুৱা হৈ থাকিব পাৰে আপোনাৰ সন্তানৰ নাতিৰ ক্ষেত্ৰত ক'ব বিচাৰিম যে পানীৰ পৰা কিছু সাৱধানে থকা দৰকাৰ আৰু পানীৰ ৰিলেটেড যিকোনো বেমাৰে তেওঁক বাৰে বাৰে অশান্তি কৰি থাকিব পাৰে ফিউচাৰত যিটো আপুনি সুধিছে যে কোনটো লাইনত গ'লে তেওঁৰ কাৰণে ভাল তেওঁৰ কাৰণে আৰ্টছ আৰু কমাৰ্চ এই দুটা লাইন খুবেই ভাল আৰু ইয়াত আৰ্টছ বা কমাৰ্চ আৰ্টছত যদি যায় তেতিয়াতো খুবেই ভাল খুব ভালকৈ এষ্টাব্লিছ হ'ব পাৰিব কমাৰ্চৰ লাইনটো তেওঁৰ কাৰণে খোলা আছে কিন্তু মেডিকেল বা ইঞ্জিনিয়াৰিঙত তেনেকুৱা ধৰণৰ লাইনত তেখেতক নিয়াটো খুব এটা শুভ নহ'ব আৰু বিশেষত তেখেতৰ কাৰণে মংগলৰ কিছু প্ৰতিকাৰ কৰিব যিহেতু হনুমানৰ আমি প্ৰতিকাৰসমূহ কৈয়ে আহিছোঁ পাৰিলে এবাৰ গুৱাহাটীত যিটো আমাৰ মা বগলাৰ মন্দিৰ আছে তাত এবাৰ মাংগলিক হোম এটা কৰাই দিব তেখেতৰ যিবোৰ শাৰীৰিক দিশত বাধা আছে সেইবোৰ আঁতৰি যাব ফোন আৰু আছে স্বাগতম অনুষ্ঠানলৈ প্ৰশ্নটো কৰক আপোনাৰ হেল্ল' কওক ৰ'ব 2003 হয়নে আৰু সময়টো কওক সময়টো কওক ৰাতি নে দিন দিনৰ জন্মস্থান এতিয়া কওকচোন কি জানিব অকণমান ডাঙৰকৈ কৰিলে ভালকৈ শুনা পাওঁ মেট্ৰিকৰ ৰিজাল্টটো এতিয়া চোৱাটো হেৰি নহয় মেট্ৰিক দিয়াৰ আগতে চাব লাগে এক্সাম কেনেকুৱা হ'ব তাৰ ওপৰত ডিপেণ্ড কৰি পেলাই সেই ৰিজাল্টটো হ'ব যিখিনি লিখিছে তাৰ ওপৰত ডিপেণ্ড কৰিব কিন্তু আপোনাৰ সন্তানৰ ভাগ্যৰ ক্ষেত্ৰত ক'ব পাৰিম যে তেখেতৰ ফিউচাৰত চৰকাৰীভাৱে এষ্টাব্লিছ হোৱাৰ যুগ আছে গতিকে পঢ়া শুনাটো খুব বেয়া নহয় আৰ্টছত যদি দিয়ে বা কমাৰ্চত যদি দিয়ে তেনেকুৱা ধৰণৰ তেওঁ প্ৰশাসনিক দিশত এষ্টাব্লিছ হ'ব পাৰিব তেওঁৰ কাৰণে মেডিকেল লাইনটো খুব সুন্দৰ কিন্তু ইঞ্জিনিয়াৰিঙত তেখেতক নিনিব ইঞ্জিনিয়াৰিং নিলে খুব বেছি এটা ৰাইজ কৰিব নোৱাৰিব খং বহুত বেছি কাৰণ তেখেতৰ মংগলৰ মানে খুব
বেছি মানে হাইপার মঙ্গলত লৈ পেলাই জন্ম পাইছে, টুঙ্গি মঙ্গল হৈ পেলাই জন্ম পাইছে। গতিকে খং থাকিব, জেদ থাকিব, কিন্তু তেখেতৰ খংটো নিগেটিভ জেদ, নিগেটিভ খং নহয়। কিছুমানৰ খংটো নিগেটিভ থাকে, জেদবোৰ নিগেটিভ থাকে, পজিটিভ থাকে। তো এখেতৰ ক্ষেত্ৰত সদায় পজিটিভ যাব, এখেতৰ জেদৰে সদায় নিজকে উঠাই লৈ যাব পাৰিব। আচ্ছা কৰবি, আমি কথা পাতি যাম, কিন্তু সময় যিহেতু আমাৰ এটি চমু বাণিজ্যিক বিৰতি হৈছে, এইখিনিতে আমি এটি বিৰতি লওঁ। বুজিছোঁ, খন্তেক বিৰতিৰ পাছত আৰু আমি যিহেতু কৰবীৰ লগত কথা পাতি আছোঁ আৰু সমান্তৰালভাৱে আপোনালোকৰ ফোনসমূহ লৈ আছোঁ। কৰবী, মই পটককৈ এটা কথা নটিচ কৰিলোঁ যে মছজিদত বাদাম দিয়া বা মন্দিৰত যোৱা বা এই গোটেই কাৰবাৰটো তাৰমানে আমি সাধাৰণতে দেখিবলৈ পাওঁ যে আমি সদায়, মই একদম মানে যদি ফ্ৰেংকলি কওঁ যে আমি প্ৰায় কওঁ যে মন্দিৰত আমুক দিব লাগে, হনুমান মন্দিৰত বা বগলা মা মন্দিৰত দিব লাগে। কিন্তু এই মই প্ৰথম চাগে শুনিলোঁ যে মছজিদত দিলেও মানে সুফল পোৱা যায় বা সেনেকুৱাও কিছুমান কথা থাকে। থাকে, আপোনাৰ মছজিদ হওক গীৰ্জা হওক, যিখিনি সৌৰজগতৰ গ্ৰহৰ প্ৰভাৱ সেইখিনি আমাৰ প্ৰত্যেকজন ধৰ্মৰ মানুহৰ ওপৰতে পৰিব। গতিকে অকল এইটো নহয় যে আমাৰ হিন্দু ধৰ্মৰ মতে কৰিলেই যে হ'ব, দান বা যিখিনি বস্তু আমি কৰিব লগা হয় দান কৰোঁ বা এইখিনি আমি অৰ্পণ কৰোঁ, এইখিনি আপুনি মছজিদতো কিছু ক্ষেত্ৰত কৰিব পাৰে। মইতো হিন্দু মানুহকো বহুত ক্ষেত্ৰত কওঁ যে আপুনি মছজিদত কিছুমান বস্তু থাকে যে মছজিদত দান কৰাটো, এমাউণ্টটো কৈছোঁ 400 গ্ৰাম। মাজহাৰলৈ যাওঁ বাৰু, কিন্তু নিজাকৈ যাওঁ, কোনো আমাক এইটো কথা নকয় যে আপুনি বা হিন্দু এষ্ট্ৰলজাৰ এজনে নকয় যে আপুনি মাজহাৰলৈ যাওক বা কিবা অলপ বেলেগ ধৰণৰ। আৰু এই এনেকুৱা ধৰণৰ বস্তুবোৰ আচলতে সেই সম্প্ৰীতিৰ যিটো ভাৱধাৰা সেই বস্তুটো বিলাই, সেই বাৰ্তাটো বিলাই যে ক'তো ভেদভাৱ আমি কৰিব নালাগে, আমিও মছজিদলৈ সেই দানখিনি আমি কৰিব পাৰোঁ। ভগৱানে সৃষ্টি কৰোঁতে কেতিয়াও ধৰ্ম দি পঠোৱা নাই, আমি জন্ম হোৱাৰ পিছতহে আমাৰ ধৰ্মবিলাক চেঞ্জ হৈ যায়। আৰু বহুত ক্ষেত্ৰত কি হয়, আমি গুৰুদ্বাৰা হওক, আমি মছজিদ হওক, গীৰ্জা হওক, মন্দিৰ হওক, এইবোৰত যদি আমি আমাৰ নিজৰ শ্ৰম দান কৰিব পাৰোঁ। সাধাৰণভাৱে বহুত ক্ষেত্ৰত আপুনি চাবচোন, বহুত সম্প্ৰদায়ৰ মানুহে শিৱ মন্দিৰত গৈ, যেনেকৈ আমি শুক্লেশ্বৰ শিৱ মন্দিৰ, তাত গৈ পেলাই চফা কৰি থকা দেখা পায়, তেওঁলোকে এনেই নকৰে, শ্ৰমদানৰ এটা মহত্ব থাকে। গতিকে আপুনি নিজৰ ধৰ্মৰ যিখিনি কৰে, যেনে আপুনি মুছলমান মানুহ হ'লে আপুনি মছজিদত গৈ শ্ৰমদান কৰিব পাৰে, তাত চফা কৰিলে বা তেওঁলোকক অলপ হেল্প কৰে। মন্দিৰত হ'লে আমি যিখিনি আমি ডাষ্টবিন থাকে সেইখিনি আমি চফা কৰি দিলোঁ বা পূজাৰী ঝাৰু মাৰি দিলোঁ, তেনেকুৱা ধৰণৰ সৰু সৰু শ্ৰমদানে আমাৰ জীৱনত থকা গ্ৰহৰ বহুতখিনি বাধা নাশ কৰি দিয়ে। মই ফোন ল'ম, স্বাগতম অনুষ্ঠানলৈ, প্ৰশ্নটো কৰক আপোনাৰ। কওক। জন্মস্থানটো জনক। তিনিচুকীয়া। আপুনি সন্তানৰ বিবাহ আৰু ভৱিষ্যতৰ বিষয়ে জানিব বিচাৰিছে। কোম্পানী চাকৰি কৰি আছে, তেখেতৰ কিন্তু চাকৰি পৰিৱৰ্তনৰ যুগ আছে নেক্সট দুবছৰত, হয়তো ইয়াতকৈ ভাল বা তেনেকুৱা ধৰণৰ তেখেত ট্ৰান্সফাৰ হ'ব পাৰে বা নিজকে চাকৰিটোত চেঞ্জ কৰিব পাৰে। বিবাহৰ ক্ষেত্ৰত ক'ব বিচাৰিম, বিবাহৰ কাৰণে যেতিয়া আগবাঢ়ে তেখেতে লগ্নৰ সপ্তমত কেতুৰ প্ৰভাৱ আছে, গতিকে বিয়াৰ আৰু অষ্টমত মংগলৰ প্ৰভাৱ আছে। গতিকে তেখেতে সদায় যেতিয়া গাড়ী চলাব বা বাইক চলাই বা গাড়ী চলাই যিয়ে চলাওক, অকণমান সাৱধানে চলোৱাটো তেওঁৰ কাৰণে ভাল, খুব বেছি স্পীডত গাড়ী নচলোৱাটো তেওঁৰ কাৰণে খুবেই মংগলজনক হ'ব। বিশেষত বিয়াৰ কাৰণে যেতিয়া আগবাঢ়ে খুব সাৱধানে আগবাঢ়িব, ছোৱালী চাওঁতে বা এৰেঞ্জ মেৰেজ হওক, লাভ মেৰেজ হওক, যিয়ে নহওক, সেই বিষয়ত আগবাঢ়োতে মংগলৰ প্ৰতিকাৰসমূহ কৰাই পেলাইহে আগবাঢ়িব। আৰু তেখেতৰ ক্ষেত্ৰত তেখেতৰ যি গাড়ী বা ভেহিকেল তেওঁ চলায়, তাত আপুনি হনুমান মন্দিৰৰ পৰা বা মা বগলা মন্দিৰৰ পৰা ৰঙা বস্ত্ৰ এখন আনি পেলাই তাত আপুনি গাড়ীত বান্ধি দিব, যিটো ধৰক হুইল থাকে বা বাইকৰ যিডাল ষ্টিয়াৰিং থাকে তাত। ফোন আছে, স্বাগত অনুষ্ঠানলৈ, প্ৰশ্নটো কৰক আপোনাৰ। কওক, শুনি আছো। শিৱসাগৰ ডিমৌ হয় জন্মস্থান। তাৰিখ কওক, চন কওক। জানুৱাৰী 31 তাৰিখ হয়। সময় কওক। সময় নিশা 10 বজাত। জানুৱাৰীৰ 31 তাৰিখ সময় নিশা 10 বজাত। কি জানিব বিচাৰিছে আপুনি? ভৱিষ্যতৰ বিষয়ে হয়। জন্মস্থান নিশ্চয় তিনিচুকীয়া ক'লে। আপোনাৰ ক্ষেত্ৰত বৰ্তমান যিটো মহাদশা চলি আছে, মহাদশাটো আপোনাৰ বৃহস্পতিৰ মহাদশা চলি আছে আৰু আপোনাৰ ক্ষেত্ৰত বৃহস্পতি খুব শুভভাৱে দেখা যায়। গতিকে ফিউচাৰত এই সময়খিনিত আপোনাৰ 2 বছৰৰ ভিতৰত খুব বেছি এটা ভাল ফল দেখা যায় আপুনি এষ্টাব্লিছ হোৱাৰ ক্ষেত্ৰত। কিন্তু কিছু ক্ষেত্ৰত আপোনাৰ মংগলৰ প্ৰভাৱৰ দুঃপ্ৰভাৱৰ ফলত আপোনাৰ লাইফত খৰচ বৃদ্ধিৰ যুগ আছে, আপোনাৰ লাইফত অযথা খৰচ কিছুমান হয়, আপোনাৰ লাইফত টকা আপুনি কৰিব পাৰিব কিন্তু তাক সাঁচি ৰখাত আপোনাৰ বহুত ক্ষেত্ৰত বাধা আহে, মানে আপোনাৰ জমা পইচাটোৰ ক্ষেত্ৰত আপোনাৰ
কৈছো লিকুইড ক্যাশৰ ক্ষেত্ৰত বাধা থাকিব আপুনি পারিলে যেতিয়াই আপুনি ইনকাম ভাল কৰিব আহিব ইনকামটো তেতিয়া আপুনি ফিক্স ডিপোজিট কৰক বা আপুনি এটা ৰেকৰিং কৰক বা তেনেকুৱা ধৰণৰ হাসিবলৈ চেষ্টা কৰক নহলে আপোনাৰ পইচাবোৰ মিসইউজ হোৱাৰ এটা আশা ইয়াত দেখা গৈছে এষ্ট্ৰলজি মতে গতিকে তেনেভাৱে আপুনি জমা কৰাৰ চেষ্টা কৰক ফিউচাৰটো নিশ্চয় ভাল হ'ব স্বাগতম অনুষ্ঠানলৈ প্ৰস্তুত কৰক আপোনাৰ হেল্ল' হেল্ল' কওক অঁ কওক জন্মস্থান এতিয়া কি কৰি আছে তেওঁ হয় তেখেতৰ কাৰণে ব্যৱসায়িক দিশটো খুব এটা ভাল নহ'ব তেখেতৰ যিটো বিজনেছৰ হাউচ তাত শনি আছে ব্যৱসায় কৰিলেও এটা ব্যৱসায়ত বেছিদিন লাগি থাকিব নোৱাৰিব অস্থিৰতা এটা থাকিব ব্যৱসায়ৰ ক্ষেত্ৰত বিশেষকৈ কিন্তু চাকৰি তেওঁৰ কাৰণে ভাল যেন দেখা যায় এষ্ট্ৰলজিকেলি মতে কিন্তু আপুনি যিহেতু তেওঁ প্ৰাইভেট জব এটা কৰি আছে পাৰিলে বেলেগ যদি এইটোত অশান্তি পাইছে বেলেগ এটা জব বিচাৰি চাব দিয়ক বা তেনেকুৱা ধৰণৰ অলপ বেলেগ কোম্পানীত এপ্লাই কৰি চাব দিয়ক কিন্তু যদিও বিজনেছ কৰে মই কম যে বিজনেছৰ হাউচটো তেখেতৰ বেয়ায়ে কিন্তু যদিও কৰে পাৰ্টনাৰশ্বিপত কৰিব নিদিব আৰু তেখেতৰ কাৰণে যদি ব্যৱসায় কৰে তেতিয়াহ'লে কাঠ কয়লা বা লোহা বা কনষ্ট্ৰাকশ্যন ৰিলেটেড তেনেকুৱা ব্যৱসায় যদি কৰে তেতিয়াহে সুফল এটা লাভ পোৱাৰ সম্ভাৱনা আছে ফোন আৰু আছে স্বাগতম অনুষ্ঠানলৈ প্ৰশ্নটো কৰক আপোনাৰ হেল্ল' কওক কওক শুনি আছো কওক আৰু সময় জন্মস্থানটো জনাওক কি জানিব বিচাৰিছে আপুনি মই আগতেও পুনৰবাৰ আগতেও বহুতবাৰ কৈছো যে পৰীক্ষাৰ এতিয়া ৰিজাল্ট দিবৰ সময়ত ৰিজাল্ট কেনেকুৱা হ'ব নেচাই পৰীক্ষা বহাৰ সময়ত বা তেওঁলোকৰ যেতিয়া ৰুটিনখন দিয়ে তাৰ আগত এষ্ট্ৰলজি দেখুৱাই ল'ব লাগে কাৰণ যি লিখিছে তাৰেতো ৰিজাল্ট এতিয়া পাব গতিকে এইটো ক্ষেত্ৰত প্ৰেডিকশ্যন কৰাটো ভুল হ'ব মই যদি কওঁ ভাল হ'ব যদি বেয়া হয় কাৰণ মই নাজানো আপোনাৰ ছোৱালী কি লিখি আহিছে বা সেই সময়খিনিত তাইৰ কেনেকুৱা গ্ৰহ আছিলে কিন্তু এজ এ হ'ল মই আপোনাৰ তেখেতৰ ছাকচেছ কেনেকুৱা হ'ব সেইটো চাই দিব বিচাৰিম তেখেতৰ ক্ষেত্ৰত যদি ফিউচাৰত বা এতিয়া যিহেতু মেট্ৰিক দিছে ছায়েন্সৰ ষ্ট্ৰীম যদি লয় তেওঁৰ কাৰণে খুবেই ভাল হ'ব ছায়েন্সত পঢ়িব পাৰিব আৰু এইখন কুণ্ডলী মতে তেখেতৰ পঢ়া শুনাত বেয়া নহয় ছায়েন্স ষ্ট্ৰীম ল'লে তেওঁ খুব ধুনীয়াকৈ ডক্টৰ হ'ব নোৱাৰিলেও মেডিকেল ৰিলেটেড যিকোনো কোৰ্ছ কৰাব তেওঁ খুব ধুনীয়াভাৱে এষ্টাব্লিছ হ'ব পাৰিব ফোন আৰু আছে স্বাগতম অনুষ্ঠানলৈ প্ৰশ্নটো কৰক হেল্ল' হেল্ল' কওক জন্মস্থান কি জানিব বিচাৰিছে আপুনি হয় আপোনাৰ সন্তানৰ ক্ষেত্ৰত 2034লৈকে ৰাহুৰ মহাদশা এটা চলি থাকিব আৰু যিহেতু ৰাহু তেখেতৰ কৰ্মস্থানত আছে গতিকে 2034ৰ ভিতৰত তেখেতৰ খুব ধুনীয়াকৈ কৰ্ম সংস্থাপন আৰু লাইফত যিটো এষ্টাব্লিছমেণ্ট আছে এইটো পাই যাব কাৰণ ৰাহুৱে বহুত ক্ষেত্ৰত বেলেগৰ বেয়া কৰিব পাৰে কিন্তু এখেতৰ ক্ষেত্ৰত ৰাহুৰ পজিশ্যনটো টুংগি পৰ্যায়ত আছে গতিকে কেতিয়াবা যদি পলিটিক্সতো নামিম বুলি ভাবে তেখেতে খুব সুন্দৰভাৱে কৰিব পাৰিব এষ্টাব্লিছমেণ্ট খুব ভাল আছে আপোনাৰ সন্তান মাল্টি টেলেণ্টেড হয় চৰকাৰীভাৱে প্ৰতিষ্ঠিত হোৱাত যথেষ্ট সুবিধা আছে তেখেতৰ লাইফত আৰু ফোন আছে স্বাগতম অনুষ্ঠানলৈ প্ৰশ্নটো কৰক হেল্ল' কওক ২০১৫ কিন্তু মই সময়টো নুশুনিলোঁ পুনৰাই কওক ৮:৪৫ জন্মস্থান ধেমাজি কি জান নাম ৰম্য ঋষি তাৰ
হয় তেখেতৰ ফিউচাৰ যিটো পঢ়া শুনাৰ দিশত ক'ব বিচাৰিছে যদি ষ্ট্ৰীম ৱাইজ সোধে তেতিয়াহ'লে তেখেতৰ কাৰণে মেডিকেল ষ্ট্ৰীম আৰু আৰ্টচ কমাৰ্চ গোটেইকেইটাই খুবেই শুভ কিন্তু তেখেতৰ ক্ষেত্ৰত ইঞ্জিনিয়াৰিংটো খুব বেছি শুভ নহ'ব পঢ়া শুনাত ভালেই দেখা যায় পঢ়া শুনাৰ স্থানো ভাল আৰু যিহেতু কিন্তু তেখেতৰ পঢ়া শুনাত যদিও ভাল চন্দ্ৰ পীড়িত যুগ এটা আছে ৰাহু আৰু শনিৰ মাজত চন্দ্ৰৰ অৱস্থান আছে যাক কোৱা হয় চন্দ্ৰ পীড়িত যুগ এই যুগটোৰ ফলত তেখেতে পঢ়া যিমানেই ভাল নহওক সময়ে সময়ে বেছিকেলি যেতিয়াই তেওঁৰ লাইফত এক্সাম আহিব ডাঙৰ ডাঙৰ ইণ্টাৰভিউজবিলাক আহিব তেতিয়াই অকণমান চঞ্চলতা বা অস্থিৰতা বা মানসিক এটা ভয় বা অস্থিৰতা এটা দেখা পোৱা যায় গতিকে তেখেতৰ ক্ষেত্ৰত আপুনি পাৰিলে চন্দ্ৰৰ প্ৰতিকাৰ কৰাই ল'ব প্ৰত্যেক বছৰে শাওণ মাহৰ শুক্লপক্ষৰ সোমবাৰ এটাত মহাদেৱৰ অভিষেক কৰিব দিব পঞ্চামৃত দি পেলাই এইখিনি কৰিলে তেখেতৰ লাইফত এতিয়াতো একো অসুবিধা তেনেকৈ দেখা পোৱা নাই কিন্তু ফিউচাৰত যিবোৰ অসুবিধা বা এষ্টাব্লিছমেণ্টৰ ক্ষেত্ৰত যিবোৰ ডিফিকাল্টিজ বা এটা আৱেগিকভাৱে লোৱা সিদ্ধান্ত কিছুমান আহিব জীৱনত যিবোৰে তেওঁক অসুবিধা কৰিব সেইবোৰৰ পৰা তেওঁ আঁতৰি থাকিব পাৰিব মুক্ত হৈ থাকিব পাৰিব ফোন আৰু আছে স্বাগতম অনুষ্ঠানলৈ প্ৰশ্নটো কৰক আপোনাৰ কওক লাইন বাই লাইন কওক আপুনি মোক ডেটটো কওক প্ৰথমতে চৈধ্য আগষ্ট সময়টো জনাওক এতিয়া সময় 9 বজাৰ ৰাতিপুৱা নে ৰাতি বৃহস্পতিবাৰ জন্মস্থান মৰিগাঁও হুজি সত্ৰ হয় কি জানিব বিচাৰিছে তেখেতৰ ক্ষেত্ৰত তেওঁ যেতিয়া জন্ম হৈছিলে এটা অশুভ কালসৰ্প দুখ এটা আছে যাৰ লৈ পেলাই তেওঁ জন্ম হৈছে যাৰ কাৰণে জীৱনত ষ্ট্ৰাগল বহুত থাকিব উঠিব পাৰিব বা এষ্টাব্লিছো হ'ব কিন্তু জীৱনত কেতিয়াও ইজিলি বস্তু নাপায় গতিকে তেওঁক আপুনি সৰুৰ পৰাই ট্ৰেইন আপ কৰাব লাগিব যে লাইফত ষ্ট্ৰাগল আছে আৰু সেই ষ্ট্ৰাগল বাধা আঁতৰি পেলাইহে এষ্টাব্লিছ হ'ব পাৰিব বিদ্যাৰ হাউচটো ভালেই দেখা পোৱা যায় তেওঁৰ ফ'ৰ্থ হাউচটো যথেষ্ট ভাল জীৱযুগ এটা ক্ৰিয়েট হৈছে তেখেতৰ জীৱনত কিন্তু লগ্নত মংগলৰ অৱস্থান আছে যাৰ ফলত অকণমান কিছু কিছু বেমাৰো থাকিব পাৰে আঘাতপ্ৰাপ্তি যুগ এটা থাকিব পাৰে আৰু লাইফত ষ্ট্ৰাগল থাকিব গতিকে এখেতৰ কাৰণে বিশেষত প্ৰতিকাৰ হিচাপে ক'ব গ'লে এটা ৰেড কৰেল পিন্ধাই দিব তেখেতৰ যিহেতু বডি ৱেইট মই নাজানো গতিকে 8 কেৰেটৰ ৰেড কৰেল কপাৰত বা তামত বান্ধি পেলাই সৌ হাতৰ অনামিকা আঙুলিত পিন্ধাব ই তেখেতৰ জীৱনত থকা বাধাসমূহ কিছু ক্ষেত্ৰত আঁতৰাই দিব আৰু ফোন আছে স্বাগতম অনুষ্ঠানলৈ প্ৰশ্নটো কৰক আপোনাৰ হেল্ল' কওক ডেটটো বুজি পালে আপুনি ডেটটো কিমান ডেটটো কওকচোন ডেটটো কওক তাৰিখ হা 18 মাৰ্চ 18 মাৰ্চ 4 আকে সময় 8:55 জন্মস্থানটো জনাওক হয় কি জানিব বিচাৰিছে বিবাহ আৰু ভৱিষ্যত আপোনাৰ কুণ্ডলীত বিশেষত চাকৰি যুগ আছে গতিকে চৰকাৰী চাকৰি যুগে আছে আপুনি পাব্লিক হেল্থ বা মেডিকেল লাইনৰ যিকোনো ডিপাৰ্টমেণ্টত আপুনি চৰকাৰী চাকৰিৰ কাৰণে এপ্লাই কৰি চাওক আৰু আপোনাৰ কাৰণে প্ৰথমতে এষ্টাব্লিছ হোৱাটো দৰকাৰ তাৰপিছতহে আপুনি বিয়াৰ কাৰণে চিন্তা কৰাটো আপোনাৰ কাৰণে শুভ হ'ব কিয়নো ফিউচাৰত আপুনি আফটাৰ মেৰিজ মেৰিটেল লাইফত কিছু কিছু বাধা পাব যে তেতিয়া আপোনাৰ এতিয়া যদি এষ্টাব্লিছ নহয় তেতিয়া আপুনি হয়তো পস্তাব লগা হ'ব পাৰে গতিকে আপুনি আগতে নিজকে এষ্টাব্লিছ কৰক প্ৰতিষ্ঠা কৰক তাৰপিছত বিয়াৰ কাৰণে চিন্তা কৰিব আৰু যদিহে বিয়াৰ কাৰণে এতিয়াই ভাবিছে আপোনাৰ কাৰণে কিন্তু বিয়াটো 28 বছৰৰ পিছতহে ভাল তাৰ আগত নহয় আপোনাৰ হয়তো মোৰ কথাখিনি শুনি পেলাই বেয়া লাগিছে কিন্তু মই আপোনাৰ ভালৰ কাৰণে কৈছোঁ 28ৰ পিছত বিয়া হ'লে আপোনাৰ জীৱনত তেনেকৈ অসুবিধা একো নাহে আৰু তাৰ আগত কৰিলে বহুতখিনি প্ৰতিকাৰ কৰিব লাগিব গতিকে আপুনি এবাৰ মোক ব্যক্তিগতভাৱে লগ কৰি ল'ব পাৰে মই আপোনাক যদিহে এতিয়া বিয়াৰ কথা ভাবিছে তেতিয়াহ'লে প্ৰতিকাৰ কৰাই দিব পাৰিম মই ফোন লৈ ল'ম স্বাগতম অনুষ্ঠানলৈ প্ৰশ্নটো কৰক আপোনাৰ নমস্কাৰ হয় কওক শুনি আছো কওক সময়টো
আৰু জন্মস্থান ক'ত? জন্মস্থানটো তেওঁ নজনালে। আপুনি কোন ঠাইত জন্ম হৈছে এবাৰ ক'ব নেকি? হা, ধেমাজি। ধেমাজি। আপুনি ভৱিষ্যতৰ দিশটো চাব বিচাৰিছে, হয়। আপোনাৰ কাৰণে বৰ্তমান 2022লৈকে ৰবি গ্ৰহৰ মহাদশা চলি আছে, গতিকে এই পিৰিয়ডটো আপোনাৰ কাৰণে ভাল, আপুনি এষ্টাব্লিছ হ'বৰ কাৰণে ভাল, বা ব্যৱসায় কৰক বা চাকৰি কৰক, এই পিৰিয়ডটো আপোনাৰ কাৰণে ভাল। কিন্তু 2022ৰ পিছত কিছু অস্থিৰতা আপোনাৰ জীৱনত আহিব পাৰে, খৰচ বৃদ্ধিৰ যুগ এটা আছে আৰু মানসিক কিছু অন্তৰ্দণ্ড আপুনি ভুগিব লগা হ'ব পাৰে। গতিকে আৰু আপোনাৰ কুণ্ডলীখনত যিটো টেন্থ হাউচত শনি ৰাহুৰ অৱস্থান আছে বৃহস্পতি আছে লগত, গতিকে কৰ্মক্ষেত্ৰত সদায় এটা ফ্লাকচুৱেশ্যন থাকিব, সদায় আপোনাৰ অস্থিৰতা থাকিব, আজি এইটো কাম কৰিছে কালি হয়তো সেইটোলৈ বেলেগ এটালৈকে মন মেলিছে, তেনেকুৱা ধৰণৰ এটা থাকিব। গতিকে পাৰিলে আপুনি কৰ্মস্থানৰ উন্নতিৰ কাৰণে নীলম ৰত্ন এটা ধাৰণ কৰি ল'ব, সি আপোনাৰ কৰ্ম যিটো ভাগ্য আছে সেইটো খুব সুস্থিৰ কৰি তুলিব। কৰবি সময় হ'ল, বিদায় ল'ব লাগিব, গতিকে আমি পুনৰবাৰ লগ পাম আকৌ এদিন, আৰু আজিলৈ ধন্যবাদ। ইয়াৰে সৈতে সুপ্ৰভাতৰ পৰা বিদায় লৈছোঁ, নমস্কাৰ।